এয়া আকাশবাণী গুৱাহাটীৰ এফএম মহাবাহু। এতিয়া নিবেদন কৰা হৈছে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান। সমূহ শ্ৰোতালৈ শুভেচ্ছা জনাই আৰম্ভ কৰিছো নিদান। আজি নিদান অনুষ্ঠানৰ অতিথি নাক কাণ ডিঙি ৰোগৰ বিশেষজ্ঞ ডক্টৰ বিশ্বনাথ শৰ্মা। নমস্কাৰ ডক্টৰ শৰ্মা। নমস্কাৰ। আৰু আজি আমি যিটো বিষয় লৈছো, বিষয়টো হ'ল শীতকালত হোৱা সাধাৰণ যিখিনি ৰোগ, এই ৰোগখিনি সম্পৰ্কে আপোনাৰ লগত দুআষাৰমান কথা পাতিম, লগতে এই ৰোগসমূহ কেনেধৰণে প্ৰতিৰোধ কৰি ৰাখিব পাৰি সেই সম্পৰ্কেও কথা পাতিম। প্ৰথমতে আমি জানো যে সাধাৰণতে শীতকাল আহিলে পেটৰ বা অন্যান্য ৰোগ বহু কমি যায় চিকিৎসকৰ কাৰণে বা ৰোগীৰ কাৰণে, এইটো এটা ভাল হেল্ডি ছিজন বুলি কয়। কিন্তু তাৰ বিপৰীতে নাক কাণ ডিঙিৰ চিকিৎসকসকলৰ ক্ষেত্ৰত ৰোগীৰ সংখ্যা বাঢ়ে, ব্যস্ততা বাঢ়ে, হয়, আৰু লগতে বেছিকৈ দেখা যায় যে অসাৱধানতাৰ কাৰণে ৰোগীৰ সংখ্যাটো বাঢ়ে, হয় নহয় জানো? হয়। গতিকে আমি আগতীয়াকে বা শীতকালত ল'বৰ সময়ত কি কিনো সাৱধানতা ল'ব লাগে এই সম্পৰ্কে মূলত আজি কথা পাতিম। হয়। প্ৰথমতে শীতকালত কোনবিলাক ৰোগে অসুবিধা দিব পাৰে? এটা শীতকালৰ বৈশিষ্ট্যই হ'লগৈ যে বায়ুৰ যিটো টেম্পাৰেচাৰ, উষ্ণতা, সেইটো কমি যায়, বায়ু শীতল হৈ পৰে। এতিয়া শীতল বায়ু সেৱন কৰাৰ কাৰণে আমাৰ যিটো ৰেস্পিৰেটৰী ছিষ্টেম, উশাহ শ্বাস প্ৰশ্বাস লোৱা যিটো ছিষ্টেম, সেই ছিষ্টেমটো আঘাতপ্ৰাপ্ত হয়। ধৰক নাকেদি ঠাণ্ডা বতাহ সোমাব পাৰে, মুখেদিও ঠাণ্ডা বতাহ সোমায়, আমাৰ নাকৰ ভিতৰৰ সূক্ষ্ম যিবোৰ কলা আছে সেইবিলাক, ডিঙিৰ ভিতৰৰ যিবোৰ অংগ আছে, ধৰক ফেৰিংছ, লেৰিংছ, তাৰ তলতো আপোনাৰ ব্ৰংকাচ, লাং, এইবিলাকত শীতল বায়ু প্ৰৱেশ কৰাৰ কাৰণে কিছুমান পৰিৱৰ্তন হয়। পৰিৱৰ্তনবিলাক আপোনাৰ এলাৰ্জিক কাৰণত হ'ব পাৰে বা ফিজিকেল কাৰণতো হ'ব পাৰে। গতিকে ধৰক নাকৰ ভিতৰত আপোনাৰ তেনেকুৱা নাকৰ পানী ওলাব পাৰে, নাকত আপোনাৰ ইনফ্লেমেশ্যন বুলি কয় যিটো, নাকৰ ভিতৰত ইনফ্লেমেশ্যন প্ৰদাহ হ'ব পাৰে, ৰাইনাইটিছ বুলি কওঁ, আৰু তাৰ পৰাই গৈ হয়তো চাইনোচাইটিছ হ'বগৈ পাৰে, আকৌ ডিঙিত ফেৰিনজাইটিছ হ'বগৈ পাৰে, আকৌ মাত ভাঙিব পাৰে, মাত ভাঙিলে আমি কম লেৰিনজাইটিছ হোৱা বুলি, তেতিয়া আপোনাৰ ধৰক বা যিটো স্বৰযন্ত্ৰ, কথা কোৱা যন্ত্ৰ, সেই যন্ত্ৰটোৰ প্ৰদাহ হয়, তেতিয়া আমি কম লেৰিনজাইটিছ হৈছে, মাত ভাঙি যায়। মানে আমি ক'ব পাৰোঁ যে যিকেইটা টিছ, হয়, ৰাইনাইটিছ, ফেৰিনজাইটিছ, টনচিলাইটিছ, ব্ৰংকাইটিছ বা অটাইটিছ, অটাইটিছ কাণৰ যিটো প্ৰদাহ, অটাইটিছ, গোটেইকেইটা টিছেই হ'ব পাৰে, হ'ব পাৰে, আৰু আটাইবোৰৰ কাৰণে হয়তো এই কাৰণ শীতল বায়ু সেৱন কৰাটো হয়তো হ'ব পাৰে। লক্ষণবিলাক প্ৰথমতে কোনটো কেনেকুৱা? এতিয়া নাকত শীতল বায়ু সোমোৱাৰ লগে লগে আমাৰ নাকৰ যিটো কাম কৰ্ম, সেই হ'লগৈ আপোনাৰ বায়ুটো অকণমান গৰম কৰিব লাগে, বায়ু ভিতৰত আপোনাৰ যিখিনি হেৰি কম থাকে, মানে হিউমিডিটি কম থাকে বা আৰ্দ্ৰতা কম থাকে, সেইখিনি বঢ়াই দিব লাগে বা কণ্ডিশ্যনিং কৰিব লাগে, শীতল বায়ুটো অকণমান উষ্ণ কৰি পেলাব লাগে, অকণমান উষ্ণ কৰি পেলাই শৰীৰৰ টেম্পাৰেচাৰ ওচৰলৈ আনি সেই বায়ুখিনিকহে আমাৰ যিটো শৰীৰৰ ভিতৰত হাও ফাও আছে তালৈ পঠিয়াব লাগে। কিন্তু আমাৰ নাকৰ যদি ফাংচনটো ভাল নহয়, নাকত যদি কিবা কিবি অকণমান ধৰক নাকৰ ছেপ্টামটো বেকা হৈ থাকে অথবা নাকত যদি ইনফ্লেমেশ্যন থাকে, তেতিয়া সেই কামটো নহয়। নোহোৱাৰ কাৰণে দুটা কথা হ'ব পাৰে, নাকৰ ভিতৰত বস্তুটো ভাল ধৰণে ফিল্টাৰ নহ'ব পাৰে, তাত ধূলি ধোঁৱা বেক্টেৰিয়া ভাল ধৰণে ফিল্টাৰ নহ'ব পাৰে, অথবা নাকটো বন্ধ থকাৰ কাৰণে মুখেদি উশাহ ল'ব পাৰে, তেনেকুৱাবিলাক কাৰণত এই ভিতৰত আপুনি কোৱা যিবিলাক প্ৰদাহ, যেনেকুৱা ফেৰিনজাইটিছ, লেৰিনজাইটিছ, ব্ৰংকাইটিছ সমস্যা, এইটো বহু মানুহ আমি দেখিবলৈ পাওঁ, আৰু তাৰ ফলস্বৰূপে আপুনি উল্লেখ কৰিলে যে মুখেদি উশাহ ল'ব লাগে, এই মুখেদি উশাহ লওঁতে সমস্যা কি কি আহিব পাৰে? মুখেদি উশাহ লোৱা বুলিলে আপোনাৰ মুখততো কোনো ধৰণৰ ফিল্টাৰ নাই, নাকৰ ভিতৰত আমাৰ ফিল্টাৰ আছে, গতিকে বায়ুটো শোধন কৰে, কিন্তু মুখৰ মুখখন খুলি খোৱাৰ লগে লগে বা মুখখন খুলি খোজকাঢ়ি যোৱাৰ লগে লগে সেই বাহিৰত থকা ধূলি ধোঁৱা, বাকী গৰম বায়ু, ঠাণ্ডা বায়ু সকলো সেই আমাৰ হাওঁফাওঁ ভিতৰলৈ মানে সহজেই সোমাই যাব পাৰে, তাৰ ফলতো মুখৰ বেমাৰ হ'ব পাৰে, মুখৰ বেমাৰ হ'ব পাৰে, ওঁঠ ফাটিব পাৰে, ডিঙিৰ ভিতৰখন শুকাই যাব পাৰে, টনচিলাইটিছ হ'ব পাৰে,
ফেৰিঞ্জাইটিছ হ'ব পাৰে। ইয়াৰ কাৰণে কিবা মুখ পেটৰ ভিতৰত বা মুখৰ ভিতৰত বা স্বৰযন্ত্ৰত যদি তাত পৰা গৈ পেলাই ৰোগ হয়, মুখৰ আকৌ দুৰ্গন্ধ আহিব পাৰে নেকি? পাৰে পাৰে, অতি মানে বেক্টেৰিয়েল যেতিয়া ইনফেকশ্যন আহি যাব তাত, তেতিয়া মুখৰ দুৰ্গন্ধ অহাৰ সম্ভাৱনা অধিক হৈ পৰে। তেতিয়াহ'লে আমি এইখিনিতে ক'ব পাৰোঁ যে মূলতঃ সেই ঠাণ্ডা লগাৰ পৰা এইখিনি ৰোগ হ'ব পাৰে। শীতকালত যিখিনি এনেকুৱা ধৰণৰ ৰোগ হয় সেই তাৰ পৰা হ'ব পাৰে। আৰু বহুত ক্ষেত্ৰত কি হয়, খাদ্য খাই পেলাই ভাল ধৰণে মুখখন নোধোৱাৰ কাৰণে মুখৰ ভিতৰৰ পৰা এইটো এনেকুৱা ধৰণৰ দুৰ্গন্ধ ওলাব পাৰে। কিন্তু মানুহ বহুত আছে যে ঠাণ্ডাকালি মুখ ভালকে নোধোৱে, ঠাণ্ডা পানী লগাব, ঠাণ্ডা পানী লগোৱাৰ ভয়ত হয়। কনচিলেটিছ আগতে শীতকালে আমি যিমান ৰোগী দেখিছিলো, আজিকালি অকণমান কম দেখা যেন অনুমান হয়। কথাষাৰি কিমান দূৰ সত্য বাৰু? অকণমান সত্যতা নোহোৱা নহয়, দুটা কাৰণত হয়। এটা হ'ল গৈ স্বাস্থ্যৰ প্ৰতি যিটো সজাগতা আগৰ মানুহতকৈ বাঢ়িছে, আৰু তেনেকে ধৰক পোছাক পৰিচ্ছদৰ কথাও আমি ক'ব লাগিব। আগৰ দিনত ধৰক মানুহে যেনেকুৱা ধৰণৰ পোছাক পৰিধান কৰিছিলে, আজিকালি সেই হিচাপে অলপ উন্নত বুলি ক'ব লাগিব। আৰু তেওঁলোকে ধৰক সেই হিচাপে ছিজন মতে, শীতকালি হিচাপে, কাল হিচাপে তেওঁলোকে পোছাক পৰিধান কৰে। দুই নম্বৰ কথা, ধৰক কিছুমান ক্ষেত্ৰত ক'বলৈ হ'লে সাৱধানতা, স্বাস্থ্যৰ কাৰণে ল'বলগীয়া কিছুমান সাৱধানতাও আজিকালি আগতকৈ সজাগতাৰ কাৰণে বাঢ়িছে। আৰু তিনি নম্বৰ কথাটো ক'বই লাগিব যে সহজলভ্য ঔষধ, চিকিৎসা আৰু ঔষধ, এই দুটাৰ কাৰণে সহজলভ্য হোৱাৰ কাৰণে এই আৰু মানুহৰ মানসিকতাও সলনি হৈছে, ডাক্তৰৰ ওচৰলৈ যোৱা আৰম্ভ হৈছে বা ঔষধ নোখোৱাৰ প্ৰৱণতাটো কমিছে। আগতে ঔষধ খোৱাটো মানে এটা বি খোৱাৰ লগত তুলনা কৰিছিলে মানুহে, কিয়নো ঔষধ খাব লাগে, এনেই নিজে নিজে ভাল হলেই ভাল, এনেকুৱা ধৰণৰ কথা এটা আগতে। এতিয়া আমি এইখিনিতে ক'ব পাৰোঁ যে মূলত কাহ, কফ, চৰ্দি, হয় এই তিনিটা শীতকালত যিকোনো মুহূৰ্ততে হ'ব পাৰে। আৰু তাতে যদি শীতকালত হঠাতে বৰষুণ এজাক নাহাকে নাথাকে, বৰষুণ এজাক আহে, সেই বৰষুণ যদি তিতিবলগীয়া হয় বা সেই বৰষুণত যদি সাৱধানতা ল'বলগীয়া নহয়, তেতিয়া কেনেধৰণৰ অসুখ হ'ব পাৰে? একেখিনিয়ে হ'বনে আৰু জটিলতালৈ যাব? জটিলতালৈ যাব পাৰে। ধৰক আপোনাৰ এনেই সাধাৰণ যিটো চৰ্দি পানী লগা হৈছিল তাৰ সলনি আপোনাৰ চাইনোচাইটিছ হৈ যাব পাৰে। সাধাৰণ যদি আপোনাৰ ফেৰিঞ্জাইটিছ হৈছিল তাৰ সলনি টনচিলাইটিছ হৈ যাব পাৰে। সাধাৰণ যদি অকণমান চৰ্দি লাগিছিলে তাৰ সলনি লেৰিঞ্জাইটিছ হৈ যাব পাৰে, মাত ভাঙি যাব পাৰে। আৰু কেতিয়াবা বহুত মানুহৰ ক্ষেত্ৰত উশাহ নিশাহত লোৱাতে কষ্ট হৈ যাব পাৰে। গতিকে যিখিনি সাধাৰণ ৰোগ সেইখিনি হয়তো অধিক হৈ যাবগৈ পাৰে। হয়, এতিয়া ইয়াৰ ফলস্বৰূপে সেই শীতকালৰ গোটেই কালচোৱাৰ ভিতৰত এলাৰ্জিৰ কিবা প্ৰভাৱ আহিব পাৰে নেকি? এলাৰ্জিৰ প্ৰভাৱ অত্যন্ত বেছি হোৱা দেখা যায়। এক নম্বৰ কথা, আপোনাৰ এই শীত যিটো আপোনাৰ কয় কোল্ড এলাৰ্জি, ঠাণ্ডা লগাৰ কাৰণেও কিছুমান এলাৰ্জি হয়। আৰু মূলতঃ এই এলাৰ্জিৰ পৰাই নাকটো, নাকৰ ভিতৰত পৰ্দা হয় বা ডিঙিৰ ভিতৰত পৰ্দা হয়, তাৰ পিছতহে আপোনাৰ বেক্টেৰিয়া বা ভাইৰাছে সেই টিচুবিলাকক আক্ৰমণ কৰে, মানে ৰোগ সংক্ৰমণ তাৰ পিছতহে হয়। গতিকে প্ৰথম হয়গৈ এলাৰ্জি। এতিয়া এলাৰ্জি দুটা কাৰণত হ'ব পাৰে, এটা আপোনাৰ এই যিটো শীতল হোৱাৰ কাৰণে কোল্ড এলাৰ্জি, আৰু দুই নম্বৰ কথা এই শীতকালি বাগিচা বেছি হয়, ফুল বেছিকৈ ফুলে, তাৰ পৰা ফুলৰ ৰেণু সৰহকৈ ওলায়, তাৰ পৰা বাট পদূলিও শুকান হৈ পৰে, শুকান হোৱাৰ কাৰণে ধূলিৰ প্ৰভাৱটো বাঢ়ি যায়। গতিকে কোল্ড, ফুলৰ ৰেণু আৰু ধূলি ধোঁৱা, এইবিলাকৰ প্ৰভাৱত এই শ্বাস, আমাৰ যিবিলাক শ্বাস প্ৰশ্বাস লোৱা অংগ সেইবিলাকৰ ওপৰত যথেষ্ট মানে কুপ্ৰভাৱ পৰে, কুপ্ৰভাৱ পৰি এই এনেকুৱা বিভিন্ন ৰোগ হোৱা আমি দেখিবলৈ পাওঁ। আৰু নদীৰ পাৰত যিসকল ব্যক্তি থাকে তেওঁলোকৰতো আৰু ধূলিৰ প্ৰভাৱটো বাঢ়ি যাব নিশ্চয়। বালি, নদীৰ বালি যিবিলাক আছে হয় সেইবিলাক উৰিবলৈ আৰম্ভ কৰে। আৰু নদীৰ ওচৰত থকাৰ কাৰণে ধৰক দিনৰ ভাগত অকণমান গৰম আছে, গধূলি হোৱাৰ লগে লগে হঠাৎ বহুত ঠাণ্ডা পৰি যায়। ঠাণ্ডা পৰি যোৱাৰ কাৰণে সেই মানুহখিনিৰ কাৰণে যদি শৰীৰৰ উত্তাপটো ৰখাৰ ব্যৱস্থা বৰ ভাল নহয়, তেতিয়াহ'লে অসুখত ভোগা প্ৰায়ে দেখা যায়। এতিয়া আপুনি ফুলৰ ৰেণুৰ কথা উল্লেখ কৰিলে, এলাৰ্জিৰ কথা কওঁতে, ইয়াৰ লগত এজমাৰ কিবা সম্পৰ্ক থাকিব পাৰে নেকি শীতকাল? এইটো সচৰাচৰ দেখি থকা সমস্যা, এইটো সদায় দেখি থকা হয় যে এলাৰ্জি থাকিলে এজমাৰ প্ৰকোপটো বাঢ়ে। কাৰণ এজমাৰ এটা ডাঙৰ কাৰকে হ'লগৈ এলাৰ্জি। গতিকে সেই কিবা ফুলৰ ৰেণুৱে হওক বা ধূলি হওক, ধোঁৱা হওক বা কিবা খাদ্যৰ পৰা এলাৰ্জি, এইবিলাকৰ পৰা হঠাৎ এজমেটিক এটেক হোৱাটো খুব সঘনাই দেখা যায়। কাৰোবাৰ হয়তো অকণমান টেণ্ডেঞ্চি আছে, কিন্তু এনেকুৱা পৰিৱেশত যোৱাৰ কাৰণে তেওঁৰ এনেকুৱা শ্বাস প্ৰশ্বাসৰ সমস্যা হয়
যে যিটোক আমি মানে এজমেটিক এটেক বুলি কওঁ, এনেকুৱা ধৰণৰ এটেক হৈ যোৱা দেখা যায়। গতিকে তেওঁৰ ব্যৱস্থাটো ধৰি লওক অন্য ধৰণে ব্যৱস্থা ল'ব লাগিব, তেওঁলোকৰ চিকিৎসা তেনেকে খুব তৎপৰভাৱে আৰু যথেষ্ট সৰহসংখ্যক ঔষধ ব্যৱহাৰ কৰি পেলাই এনেকুৱা ধৰণৰ চিকিৎসা কৰিব লাগে। কিন্তু সেই মানুহবিলাকে যিসকলৰ এজমেটিক হোৱাৰ টেণ্ডেঞ্চি আছে বা এনেকুৱা আগতে এটেক হৈ গৈছে, তেওঁলোকে অন্য সাধাৰণ মানুহতকৈ শীতকালি অধিক সাৱধানতা অৱলম্বন কৰা উচিত। আমি সাৱধানতালৈ যোৱাৰ আগতে আৰু এটা কথাখিনি মনত পৰিছে যে শিশুসকলৰ বিশেষকৈ দেখা যায় যে শীতকালি নাকৰ পৰা তেজ ওলোৱা, ডাঙৰৰো ওলাই নেকি? ডাঙৰৰো যথেষ্ট ওলোৱা দেখা যায়। ধৰক যিসকল কনষ্ট্ৰাকশ্যন চাইটবিলাকত কাম কৰে, চিমেণ্ট বালি ধূলিৰ লগত কাম কৰে, এনেকুৱা ধৰণৰ মানুহ, বা যিসকলে অত্যধিক দুচকীয়া বাহনত উঠি ফুৰে, সেইবিলাক মানুহে ঠাণ্ডা বতাহ সোমোৱাৰ লগে লগে নাকৰ ভিতৰৰ যিবোৰ কোমল বস্তু সেইবিলাক শুকাই যায়, শুকাই পেলাই ফাটি যায়, ফাটি পেলাই তাৰ পৰা হঠাৎ বহুত সৰহকৈ ৰক্ত ক্ষয় হোৱা দেখা যায়, ৰক্তক্ষৰণ হয়, আৰু এইটো আমি এপিষ্টেক্সিছ বুলি কওঁ। আৰু তেনেকুৱা বহুত ৰোগী আমি শীতকালি তাৎক্ষণিকভাৱে বা ইমাৰ্জেঞ্চি হিচাপে ট্ৰিটমেণ্ট কৰিবলগীয়া হয়। এতিয়া শীত প্ৰথম লাগে নাকতে নেকি বাৰু? হয়, কাৰণ বতাহটো প্ৰথমতে নাকেদিয়ে সোমাব, নাকৰ পৰাহে আপোনাৰ ডিঙি পালেগৈ, ডিঙিৰ পৰা গৈ পেলাই হাও পাও পাইগৈ, গতিকে আৰু সেইখিনি বতাহ নহ'লেতো আমি জীয়াই থাকিব নোৱাৰোঁ, আমি উশাহ ল'বই লাগিব, মানে বাহ্যিক অংশতেই হওক বা ভিতৰতে হওক, হয় মানে নাকতে প্ৰথম লাগে বুলি আমি ক'ব পাৰোঁ, মানে সাধাৰণ অৰ্থ সাধাৰণতে। আৰু এনেই ধৰক কিছুমান মানুহে কয়, ধৰক নিয়ৰত বহি আছিলে, নিয়ৰত বহুত দেৰি বাহিৰত কিবা অপেন পাৰ্টি হ'ল বা কিবা তেওঁ ফাংচন চাই থাকিলে, শীতকালি হয়, তেওঁ ধৰক 5-6 ঘণ্টা তাতেই খোজকাঢ়ি ফুৰিলে, ধূলিও সোমালে, ওপৰৰ পৰা নিয়ৰো পৰিলে, এনেকুৱা ক্ষেত্ৰত বহুত মানুহৰ এই কাহ, কফ, চৰ্দি, চাইনচাইটিচ এইবিলাক হোৱা সঘনাই দেখা যায়, দেখিবলৈ পোৱা যায়। এতিয়া সৰু ল'ৰা ছোৱালীখিনি সাৱধানতাৰ যোৱাৰ আগতে আমি যিখিনি ৰোগৰ কথা উল্লেখ কৰিলো, হয় সেইখিনি সীমাবদ্ধ থাকিব পাৰে নে আৰু কিবা জটিলতা আহিব পাৰে? জটিলতা আহিব পাৰে, হয়, নতুনকে যিটো শিশু শীতকালি জন্ম হ'ব, ঠাণ্ডা লগা, তাৰ ঠাণ্ডা লগাৰ সম্ভাৱনা অন্য শিশুতকে বেছি হ'ব। শিশু এটা মাকৰ পেটত থাকোঁতে 37 ডিগ্ৰীত থাকে, জন্ম হোৱাৰ লগে লগে যদি হঠাৎ ঠাণ্ডালৈ ওলাই আহে, তেতিয়াহ'লে ডেফিনেটলি শিশুটোৰ শ্বাস প্ৰশ্বাসৰ অসুবিধা হ'ব পাৰে, সেইকাৰণে বহুত ক্ষেত্ৰত সেইটো এনেকুৱা অপাৰেশ্যন থিয়েটাৰবিলাক বা যিবোৰ ৰুম থাকে, বেবী ৰুম, সেইবিলাক গৰম কৰি ৰখা যায় 37 ডিগ্ৰী চেণ্টিগ্ৰেডত, তাৰমানে একেটা পৰিৱেশলৈ পৰিৱেশত যাতে থাকে, তেতিয়া আৰু নহ'লে তেওঁলোকৰ সেই শিশুবিলাকৰ কিছুমান প্ৰিমেচিয়'ৰ বেবীও থাকে, কম ওজনৰ শিশু থাকে যিবোৰ মেচিয়'ৰ্ড নহয়, সেইবিলাকৰ যিবোৰ শ্বাস প্ৰশ্বাস, হাওঁ ফাওঁ, সেইবিলাকো সম্পূৰ্ণভাৱে ডেভেলপ নহয়, গতিকে তেওঁলোকে যদি এনেকৈ হঠাৎ অতি শীতল বায়ু সেৱন কৰিবলগীয়া হয়, তেওঁলোকৰ এই যথেষ্ট ৰোগ হোৱা দেখা যায়। তাৰমানে আমি এইখিনিতে সকীয়াই থ'ব পাৰোঁ পুৱতী মাতৃসকল, লগতে গৰ্ভৱতী মাতৃসকল, তেখেতসকলো এই ঘৰতে যি প্ৰসৱ কৰোৱা বা এনেকুৱা ধৰণৰ কথাবিলাক যাতে নাইকিয়া হৈছে যদিও, এই কথাটো মনত ৰাখিব লাগে যে য'ত সুবিধা আছে তেনেকুৱা জেগাতহে যাতে শিশু প্ৰসৱ কৰা হয়, আৰু জন্মৰ পিছতে শিশুটিক সেই গৰম উত্তাপ ৰখাৰ কাৰণে ব্যৱস্থা এটা কৰা হয়। আগৰ দিনত যেনেকে কৈছিলে জুই একুৰা জ্বলাই ৰাখিছিলে, এনেকুৱা এইবোৰ কাৰণতে কৰিছিলে। এতিয়া অতিমাত্ৰা ঠাণ্ডা ভ্ৰমণ, শিশু শীতকাল ভ্ৰমণ কৰাটো এটা অভ্যাস, মানুহৰ ভ্ৰমণ কৰি ভাল লাগে বিভিন্ন কাৰণে, বাৰিষা যে নানা ধৰণৰ বাৰিষাৰ অসুবিধা আছে, হয়, এই ভ্ৰমণৰ কালচোৱাত বিশেষ ধৰণৰ কিবা সাৱধানতা ল'ব লাগে নেকি? সাৱধানতা নিশ্চয় ল'ব লাগে, সেই সময়ছোৱাত কিবা ৰোগ হয় নেকি? হয়, দুটা কথা আছে, সাৱধানতা ল'বই লাগে, কাৰণ প্ৰত্যেক ঠাইৰে আজি গুৱাহাটীৰ পৰা বাহিৰ ওলাই গ'লেই টেম্পাৰেচাৰটো বেলেগ হ'ব, সেই গাঁৱৰ ধৰক আপুনি ইয়াৰ পৰা গৈ সোণাপুৰ গাঁৱত যদি থাকে, গাঁৱৰ টেম্পাৰেচাৰটো আৰু চিটিৰ মাজৰ টেম্পাৰেচাৰটো আধা ঘণ্টাৰ ভিতৰতে বহুত সলনি হৈ যাব পাৰে, গতিকে সেইখিনি কথা মনত ৰাখি সেই হিচাপে পোছাক পৰিচ্ছদ ব্যৱহাৰ কৰিব লাগে। 2 নম্বৰ, আপুনি যদি ধৰক বাছত বা এনেকুৱা ধৰণৰ যান বাহনত গৈছে য'ত এখন কাণত খুব ঠাণ্ডা বতাহ বহুত সময় ধৰি লাগি থাকে, তেতিয়া কিছুমান মানুহৰ এটা ৰোগ হোৱা দেখা যায়, সেইটো কওঁ আমি বেলছ পলচি, ফেচিয়েল নাৰ্ভ পেৰালাইচিছ, মুখৰ এডাল নাৰ্ভ, ফেচিয়েল নাৰ্ভ বেকা হৈ যায় এফালে, আৰু গোটেই মুখখন এফালে টান খাই যায়, টান খাই পেলাই সম্পূৰ্ণ বিকৃত হৈ যায় মুখখন, কিমান সময় ধৰি থাকিব পাৰে বা সেইটো আপোনাৰ তেনেকে আমি চাইণ্টিফিকেলি উলিয়াব পৰা নাই কিমান সময়ৰ কাৰণে হয়, কিন্তু দেখা গৈছে যে বহুত ৰোগীৰ ক্ষেত্ৰত এনেকে যদি নাৱত গৈ থকা বা বাছত গৈ থকা মানুহৰ এনেকে ঠাণ্ডা বতাহ লগা এখন খানত যদি লাগি থাকে, তেওঁলোকৰ ফেচিয়েল নাৰ্ভ পেৰালাইচিছ, বেলছ পালচি বুলি কয়, সেইটো নিজে নিজেতো নিশ্চয় ঠিক নহ'ব, এইটো হয়, চিকিৎসা কৰি দিব লাগে, আৰু কিছুমান ভাগ্যৱান মানুহ ঠিক হয়গৈ, কিন্তু তৎপৰভাৱে চিকিৎসা নকৰিলে
10% প্ৰবলেম ৰৈ যায় কা মুখখন অকমান হলো ধৰক হাউতে অকমান বেকা হৈ থাকে এনেকুৱা নিচিনা হৈ যায় গতিকে এতিয়া আমি সাৱধানতা কথা ভ্ৰমণৰ কথা পাতোতে কথা পাতিলোৱে কিন্তু তাৰোপৰি অন্যান্য যিসকল লোকৰ কথা পাতিলো তেখেতসকলে কি কি সাৱধানতা ল'বলৈ এতিয়া শিশুৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ শিশুবিলাকে তেওঁলোকে ধৰক পোছাক পৰিচ্ছদ তেওঁলোকে পচন্দ নকৰে গতিকে এইখিনি ক্ষেত্ৰত যি অভিভাৱকসকলৰ কৰ্তব্য আছে আৰু দায়িত্ব আছে যে শীতকালি হলে তেওঁলোকক উপযুক্ত কাপোৰ কানি পিন্ধাইহে বাহিৰলৈ যাতে নিয়ে বাহিৰত খেলিবলৈ যাওঁতে যাতে তেনেকুৱা ধৰণৰ পোছাক পৰিচ্ছদহে পিন্ধি লয় এই কথাটো চকু দিয়া অত্যন্ত গুৰুত্বপূৰ্ণ আৰু তেনেকে ডাঙৰসকলেও কৰবালে ওলাই গলে ঘৰৰ পৰা বাহিৰলৈ ওলাই গলে সেই হিচাপে উপযুক্ত পোছাক পৰিচ্ছদ পিন্ধাটো অতি গুৰুত্বপূৰ্ণ হয় আৰু দীঘলীয়াকে ধৰি লওক ঠাণ্ডা লগাৰ ফলস্বৰূপে কাহ কফ যদি হৈ থাকে হয় চিকিৎসকৰ ওচৰলৈ নিশ্চয় আহিব লাগিব চিকিৎসকলৈ নিয়াটো অতি গুৰুত্বপূৰ্ণ বহুতে কথাটো দেৰিকৈ নিয়ে ঠাণ্ডা লাগিছে চৰ্দি হৈছে বুলি পেলাই ভাল হ'ব বুলি ৰৈ থাকে সেইটো উচিত নহয় ধৰক এতিয়া আপুনি ভাল হ'ব বুলি ৰৈ আছে কিন্তু নাকৰ ভিতৰত আপোনাৰ ইনফেকচন হয় নাকৰ পৰা ভিতৰত যিটো ইষ্ট্ৰিচিয়ান টিউব বুলি কয় সেই নলীৰে কাণলৈ ৰোগটো বিয়পি যাব পাৰে আনকি কাণৰ পৰ্দা পৰ্যন্ত ফুটা হৈ যাব পাৰে গতিকে সেইখিনি কথা যদি আপুনি মানুহ অলপ সজাগ হয় তেতিয়াহ'লে এলাহ নকৰি যদি সোনকালে চিকিৎসকৰ পৰামৰ্শ লয় কাৰণ এই যে চৰ্দি ৰোগ বা আমি যি কওঁ পানী লগা চৰ্দি এইবিলাকৰ পৰা এইবিলাক কমপ্লিকেশ্যন হ'ব পাৰে ধৰক কাণত অটাইটিছ মিডিয়া হ'ব পাৰে ডিঙিত লেৰিঞ্জাইটিছ হ'ব পাৰে গতিকে এইসকল লোকৰ পৰা আগতীয়াকে সাৱধানতা লৈ থাকিব লাগিব আৰু কুকুৰ ক্ষেত্ৰত আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে এজমাৰ নিচিনা বা ব্ৰংকাইটিছৰ নিচিনা হ'ব পাৰে অসুবিধাজনক ৰোগ আহিব পাৰে এতিয়া পুৱা যিবিলাক মানুহে ফুৰিবলৈ যায় তেখেতসকলক বিশেষভাৱে কিবা পৰামৰ্শ দিব এতিয়া ধৰক আজিকালি মধুমেহ ৰোগীৰ ক্ষেত্ৰত দুই বেলা খোজ কৰাটো সাধাৰণতে ডাক্তৰে পৰামৰ্শ দিয়ে তেওঁলোকৰ এইটো ডাঙৰ এক্সাৰচাইজ এটা এতিয়া আমি কিছুমান ক্ষেত্ৰত বতৰ চাই পেলাই ৰোগীসকলক যিসকল বিশেষকৈ বৃদ্ধ তেওঁলোকক ক'ব লাগিব যে আপোনালোকে খোজকঢ়াটো কাঢ়ক যে ৰাতিপুৱা খোজকঢ়াটো ঘৰৰ ভিতৰতে খোজকাঢ়ক বাহিৰলৈ খোজকাঢ়িবলৈ নাযাব কাৰণ বাহিৰত সাধাৰণতে ঠাণ্ডা বতাহ থাকে ঠাণ্ডা বতাহৰ পৰা তেওঁলোকৰ কাহ কফ চৰ্দি হ'লে তেওঁলোকৰ এই ৰোগটোৰ পৰাও অসুবিধা হ'ব পাৰে প্লাছ এই চৰ্দি হোৱাৰ কাৰণে বা কাহ কফ হোৱাৰ কাৰণে এই মধুমেহৰো বেলেগ বেলেগ ধৰণৰ প্ৰব্লেম হৈ যাব পাৰে ধৰক চুগাৰটো বাঢ়ি যাব পাৰে বা চুগাৰৰ পৰা যিবোৰ কমপ্লিকেশ্যন থাকে সেইবিলাক হৈ যাব পাৰে গতিকে এক্সাৰচাইজ কৰোঁতে খোজকাঢ়োঁতে ৰাতিপুৱাৰ সলনি হয়তো গধূলি খোজকঢ়াই ভাল এনেকে বুলি সাৱধানতাৰ কথা মনত ৰাখিব ৰাখিব লাগে এতিয়া সাধাৰণতে চিকিৎসকসকলক এটা প্ৰশ্ন সকলো ৰোগীয়ে কৰে বা ৰোগীৰ প্ৰতিনিধি হিচাপে মই সুধিব বিচাৰিছো আপোনাক যে খাদ্য তালিকা এখন শীতকালত নিশ্চয় প্ৰয়োজন হয় কি খাব কি নাখাব এই লৈ চিন্তা চৰ্চাত পৰে এই কথাটো গুৰুত্বপূৰ্ণ বহুত বস্তু কিছুমান খাদ্য খোৱাৰ পৰাও কিছুমান মানুহৰ শীতকালি অসুখ হোৱা দেখা যায় ধৰক ইয়াৰ ক্ষেত্ৰত দেখা গৈছে ধৰক কিছুমান বস্তু আমি ঠাণ্ডা খাদ্য বুলি কওঁ যেনেকে পকা কল পকা কল যদি আপুনি ঠাণ্ডাকালি সৰহকে খায় তাৰ পৰা ৰোগ হোৱাৰ সম্ভাৱনা চৰ্দি লগাৰ কাহ হোৱাৰ সম্ভাৱনা গতিকে তেনেকুৱা কিছুমান ফ্ৰুটছ আছে চাইট্ৰাছ ফ্ৰুট বুলি কওঁ যিবোৰ টেঙা ফ্ৰুট সেইবোৰ যদি সৰহকে খোৱা যায় ভিটামিন চিটো আমি পাবৰ কাৰণে খাব লাগে অনুচিত বুলি নহয় এইটো উচিতেই কিন্তু ধৰক কিছুমান শীতল খাদ্য আছে আজিকালি মানে আৰ্টিফিচিয়েলি প্ৰডিউচ কৰা আইচক্ৰীম কল্ড ড্ৰিংকছ এইবিলাক বৰ্জন নিশ্চয় কৰিব বহুত খুব সৰহকে খাবলৈ লয় ঠাণ্ডাকালি ঠাণ্ডাকালি ডিঙিটো শুকাই যায় শুকাই যোৱাৰ কাৰণে তেওঁলোকে এইবিলাক খাবলৈ ইচ্ছা কৰে কিন্তু তাৰ পৰা বহুত ধৰণৰ ৰোগ হোৱা দেখা যায় আৰু ইতিমধ্যে আপুনি যি কথা উল্লেখ কৰিছিলে যিখিনি সেই ৰোগত যদি এনেধৰণৰ আইচক্ৰীম বা কল্ড ড্ৰিংকছ খায় তেতিয়া নিশ্চয় ডাঙৰ অসুবিধাৰ সন্মুখীন হ'ব পাৰে ডক্টৰ শৰ্মা আপুনি আজি আহি আমাৰ মাজত উপস্থিত থাকি শীতকালত যিখিনি সাৱধানতা ল'ব লাগে এই সম্পৰ্কে পৰামৰ্শ প্ৰদান কৰিলে আমি ভাবিছোঁ সেইধৰণে গোটেই শীতকালচোৱাত যদি পৰামৰ্শখিনি মানি চলে আমাৰ শ্ৰোতাসকলে নিশ্চয় উপকৃত হ'ব আপোনাক ধন্যবাদ জনালো নমস্কাৰ নমস্কাৰ সেয়া আছিল নাক কাণ ডিঙি ৰোগৰ বিশেষজ্ঞ ডাঃ বিশ্বনাথ শৰ্মা তেখেতৰ সৈতে আলোচনা কৰা বিষয়টি আছিল নাক কাণ ডিঙি ৰোগ আৰু সাৱধানতা স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান শুনিলে প্ৰযোজনা কৰিলে সঞ্জয় গোস্বামীয়ে